হয় আজি বিৰছা মুণ্ডাৰ ১৪৫তম জন্ম জয়ন্তী। জনজাতীয় লোকসকলৰ ভগৱান স্বৰূপ বিৰছা মুণ্ডাৰ জন্ম জয়ন্তীত কলিয়াবৰটো পালন কৰা হৈছে। ১৮৭৫ চনত ১৫ নৱেম্বৰ তাৰিখে ঝাৰখণ্ডত জন্মগ্ৰহণ কৰি স্বাধীনতা আন্দোলনত জঁপিয়াই পৰা তথা ব্ৰিটিছ শাসনক বিৰোধিতা কৰা বিৰছা মুণ্ডাক স্মৰণ কৰি তেওঁলোকে পালন কৰা জন্মদিন পালন কৰা হৈছে। আৰু ইয়াতে দেখিবলৈ পোৱা ২০১৮ চনৰ ৯ জুন তাৰিখে বিধায়ক কেশৱ মহন্ত বৃহৎ আকাৰৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰি জনজাতীয় যি ভগৱান তেওঁক শ্ৰদ্ধা নিবেদন কৰিছে। আৰু তেওঁলোকে বৰ্তমান ইয়াতে বিৰছা মুণ্ডাক স্মৰণ কৰি তেওঁলোকে জন্মদিন পালন কৰিছে, তেওঁলোকে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। যিহেতু কৰোণা মহামাৰীৰ কাৰণে এইবাৰ ডাঙৰকৈ তেখেতৰ জন্মদিন পালন কৰিব পৰা নাই, তথাপিও অনুষ্টুপীয়াকৈ হ'লেও বিৰছা মুণ্ডাৰ জন্মদিন তেওঁলোকে পালন কৰা দেখিবলৈ পোৱা গৈছে। এই ক্ষেত্ৰত আয়োজক কমিটিৰ এগৰাকী ব্যক্তি মোৰ লগত উপস্থিত আছে, তেওঁলোকৰ পৰা জানিব খুজিম। কি ক'ব বিৰছা মুণ্ডা আপোনালোকৰ ভগৱান, কি ক'ব? বিৰছা মুণ্ডা আমাৰ জাতীয় ৰাষ্ট্ৰীয় বীৰ বিৰছা মুণ্ডা আমাৰ মাজত আজিও উপস্থিত আছে আৰু আমি প্ৰতিদিন এইটো জন্মদিনটো আমি পালন কৰিয়ে যাম। আৰু এই মূৰ্তিখন আমাক বিধায়ক কেশৱ মহন্তৰ ছাৰে দিছে আৰু আজি আমি ১৫ নৱেম্বৰ তাৰ জন্মদিনটো পালন কৰিব ওলাইছোঁ। আন এজন ব্যক্তি উপস্থিত আছে, আপুনি কি ক'ব? আজি আজি কলিয়াবৰ সমষ্টিৰ মিছাচা বাগিচাৰ যিটো ৰাষ্ট্ৰীয় শ্বহীদ বীৰ বিৰছা মুণ্ডাৰ উদ্যানত আজি জন্মদিৱস পালন কৰা হৈছে। আৰু সেই জন্মদিৱস পালনৰ উপলক্ষে আমাৰ গোটেই ভাৰতবৰ্ষ আমি আজিৰ দিনটোত জন্ম হিচাপে আমি পালন কৰি আহিছোঁ আৰু কৰি থাকিম, যাতে আগতো আমি এনেকুৱা কৰি অসমতো আমি গোটেইখিনি প্ৰত্যেক ডিষ্ট্ৰিক্ট বা প্ৰত্যেক গাঁও ভূমে গোটেইখিনি আমি প্ৰতিমূৰ্তি বনাম আৰু এইখিনি আমি মানি চলিম। বিৰছা মুণ্ডা কিয় ভগৱান মনা হয় জনজাতীয় লোকসকলে? আজি আমাৰ বিৰছা মুণ্ডাৰ আমাৰ এটা নামাকৰণ, আমি ঝাৰখণ্ডত যেতিয়া আগত যিটো আমাৰ মা দেউতাৰ আগত আছিলে সেইটো সময়ত ব্ৰিটিছ থকাৰ সময়ত এনেকুৱা মানে ব্ৰিটিছে আমাক ঝাৰখণ্ডত আমাৰ মানুহকেইটা আমাক মানে অত্যাচাৰ কৰিব ধৰিলে, সেইটো সময়তে বিৰছা মুণ্ডাই আপোন নিজৰ ঘৰ বাৰী এৰি এই ব্ৰিটিছৰ লগত মানে যুঁজিলে আৰু সেইটো সময়ত পৰা এই বিৰছা মুণ্ডাৰ নামকৰণ এটা ৰাষ্ট্ৰীয় শ্বহীদে মানি ভাৰত চৰকাৰে ভগৱান হিচাপে মানি আছোঁ। তেখেতৰ স্মৃতিত আপোনালোকে কি কৰিছে, কেনেধৰণে তেখেতৰ স্মৃতি সজীৱ কৰি ৰাখিছে? ইয়াতে আমাৰ অসমত আগতো ঝাৰখণ্ডতো আছে, এতিয়াও বৰ্তমান চব আগৰ পৰাই তাতে আছে। অসমত যেতিয়া আমি যেতিয়া গম পালোঁ আমাৰ মা দেউতাই ইহঁতে কৈ আছিলে, কিন্তু আমি বাগানত থকা অৱস্থাত মানে আমি কিছুমানে আমাৰ জাতিটো ইমান বুজি নোপোৱাৰ কাৰণে সেইটো কাৰণে আমি বহুত লেটকৈহে আমি বস্তুখিনি বুজি পালোঁ। তথাপিও এতিয়া যিমানে আমাৰ মানুহকেইটা বুজি পাইছে ইমানে এই বিৰছা মুণ্ডাৰ হেৰি দি যোগেদি আৰু আমাৰ ভাৰত স্বাধীনতাত জড়িত থকা বা আন্দোলনত জড়িত থকা বুলি এতিয়া গম পাই আছে। আৰু এতিয়া গম পাই আছে আগতো, কিন্তু এনেকুৱা প্ৰচাৰ তেনেকুৱা হোৱা নাছিলে। আৰু এতিয়া এনেকুৱা প্ৰচাৰ হ'ল মানে চবে ঘৰে ঘৰে বা বাগানে বস্তিয়ে গোটেইখিনি মানে মানি আছে। হয়, এনেদৰে বিৰছা মুণ্ডাক তেওঁলোকে ভগৱান আখ্যা দি পেলাই আজিও নিজৰ অন্তৰত সজীৱ কৰি ৰাখিছে।